নমস্কাৰ আপোনালোক সকলোকে পপুলৰ অসম ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ যদি আপোনালোকৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি ভিডিঅ'টো ভাল লাগে এটা লাইক কৰি দিব আৰু লগৰ বন্ধুবৰ্গক শ্বেয়াৰ কৰি দিব আজি এইটো ভিডিঅ'ত আপোনালোকক জনাম যে আপোনালোকৰ আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ আপোনালোকৰ বন বিভাগৰ যিটো ফৰেষ্ট গাৰ্ড পোষ্ট আছে বনৰক্ষী পোষ্ট আছে সেই পোষ্টৰ যি আপোনালোকৰ ছিলেকশ্যন প্ৰচেছ চিলেকশ্যন প্ৰচেছটো কেনেকুৱা হয় গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব এতিয়া আপোনালোকৰ যিটো অসম বন বিভাগৰ আপোনালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো আপোনালোকৰ ফৰেষ্ট গাৰ্ডৰ পোষ্ট আছে মানে আপোনালোকৰ বনৰক্ষী সেই বনৰক্ষী পোষ্টৰ বাবে আপোনালোকৰ যি চিলেকশ্যন প্ৰচেছ চিলেকশ্যন প্ৰচেছটো কেনেকুৱা হয় এতিয়া আপোনালোকৰ ফৰেষ্ট গাৰ্ডৰ বাবে প্ৰথম আপোনালোকৰ ফিজিকেল হয় ফিজিকেলত আপোনালোকৰ দুটা ইভেণ্ট থাকে আপোনালোকৰ ৰানিং আৰু লং জাম্প আপোনালোকৰ ৰানিং ল'ৰাসকলৰ বয়ত্ৰিছশ মিটাৰ তাৰপিছত ছোৱালীসকলৰ ষোল্লশ মিটাৰ আৰু লং জাপটো আপোনালোকৰ অসম আৰক্ষীকতাই ছেইম হয় ল'ৰাসকলে চাৰে ষোল্ল ফুট মাৰিলে এক্সিলেণ্ট আৰু ছোৱালীসকলে চাৰে বাৰ ফুট মাৰিলে এক্সিলেণ্ট তাৰপিছত আপোনালোকৰ যিটো ছেকেণ্ড ষ্টেপ ছেকেণ্ড ষ্টেপটো হৈছে ৰিটাৰ্ণ টেষ্ট ৰিটাৰ্ণ টেষ্টত আপোনালোকৰ ফিফটি মাৰ্কছৰ ৰিটাৰ্ণ টেষ্ট হয় আপোনালোকৰ হাণ্ড্ৰেডটা মাল্টিপল চাইজ কুৱেশ্যন থাকে প্ৰতিটো কুৱেশ্যনত আপোনালোকৰ হাফ মাৰ্কে থাকে আপোনালোকৰ ট'টেল কুৱেশ্যন হয় হাণ্ড্ৰেডটা আৰু আপোনালোকৰ ট'টেল মাৰ্ক হয় ফিফটি আপোনালোকৰ যিটো চিলেবাছ ছিলেবাছটো আপোনালোকৰ অসম আৰক্ষী যিটো এ বি ইউ বি ৰিটেন টেষ্টৰ ছিলেবাছ সেইটো গোটেই আপোনালোকৰ ছেইম হয় অসম আৰক্ষী এ বি ইউ বি যিটো ৰিটেন টেষ্ট হয় আপোনালোকৰ তাত যেনেকৈ আপোনালোকৰ জেনেৰেল মেথছৰ কুৱেশ্যন আহে তাৰপিছত আপোনালোকৰ ৰিজনিঙৰ কুৱেশ্যন আহে ইংলিছৰ কুৱেশ্যন আহে আৰু জেনেৰেল নলেজৰ কুৱেশ্যন আহে আপোনালোকৰ চাৰিটা পাৰ্টৰ পৰা কুৱেশ্যন আহে ঠিক আপোনালোকৰ সেই একেদৰে আপোনালোকৰ আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো আপোনালোকৰ ফৰেষ্ট গাৰ্ডৰ পোচ আছে সেইটো বাবে যিটো ৰিটেইন টেষ্ট হয় ৰিটেইন টেষ্টটো আপোনালোকৰ যিটো ছিলেবাছ চিলেবাটো আপোনালোকৰ ছেম হয় তাৰপিছত আপোনালোকৰ যিটো থাৰ্ড ষ্টেপ থাৰ্ড ষ্টেপটো হৈছে আপোনালোকৰ ৱাকিং টেষ্ট মানে আপোনালোকে খোজ কাঢ়িব লাগে আপোনালোকৰ আপোনালোকৰ ল'ৰাসকলে ছাব্বিছ কিলোমিটাৰ আৰু ছোৱালীসকলে ষোল্ল কিলোমিটাৰ আপোনালোকে চাৰি ঘণ্টাৰ ভিতৰত কোৱালিফাই কৰিব লাগে আপোনালোকৰ তাত কোনো ধৰণৰ মাৰ্ক নাথাকে যদি আপুনি তিনি ঘণ্টাৰ ভিতৰতো ল'ৰাসকলে ছাব্বিছ কিলোমিটাৰ কমপ্লিট কৰে তেওঁ একো মাৰ্ক নাপায় আৰু যদি আপোনালোকে চাৰি ঘণ্টাৰ ভিতৰত আপোনালোকৰ কমপ্লিট কৰিলে হৈ যায় আপোনালোকৰ তাত কোনো ধৰণৰ মাৰ্ক নাথাকে তাৰপিছত দ্বিতীয় আপোনালোকৰ লাষ্ট ষ্টেপ আপোনালোকৰ যিটো ফ'ৰ্থ ষ্টেপ সেইটো হৈছে আপোনালোকৰ অৰেল বা ভাইভা আপোনালোকৰ ভাইভা হয় ভাইভা টেষ্টত আপোনালোকৰ ফাইভ মাৰ্ক থাকে আপোনালোকৰ তাত চাৰিটা পাঁচটা কিছুমানক তিনিটা বা দুটাংকৈ কুৱেশ্যন সোধে গতিকে আপোনালোকৰ যিটো চিলেকশ্যন প্ৰচেছ চিলেকশ্যন প্ৰচেছ সেইটোৱে হয় আপোনালোকৰ ফাৰ্ষ্ট হয় ফিজিকেল আপোনালোকৰ ফিজিকেলত দুটা ইভেণ্ট থাকে আপোনালোকৰ ৰানিং লং জাম্প তাৰপিছত যিটো ছেকেণ্ড ইভেণ্ট ছেকেণ্ড ইভেণ্টটো হৈছে আপোনালোকৰ ৰিটাৰ্ণ টেষ্ট ৰিটাৰ্ণ টেষ্টত আপোনালোকৰ ফিফটি মাৰ্কছৰ কুৱেশ্যন আহে আপোনালোকৰ ট'টেল কুৱেশ্যন থাকে হাণ্ড্ৰেডটা তাৰপিছত আপোনালোকৰ যিটো থাৰ্ড ষ্টেপ থাৰ্ড ষ্টেপটো হৈছে আপোনালোকৰ ৱাকিং টেষ্ট আৰু যিটো একেবাৰে লাষ্ট ষ্টেপ আপোনালোকৰ ফ'ৰ্থ ষ্টেপটো সেইটো হৈছে আপোনালোকৰ ভাইফা টেষ্ট এতিয়া যিসকল ল'ৰা ছোৱালী আপোনালোকৰ অসম আৰক্ষী আপোনালোকৰ যিটো আপোনালোকৰ ইণ্টাৰভিউ হৈ গ'ল তাত আপোনালোকৰ যিটো ফিজিকেল এইবাৰ আপোনালোকৰ ফিজিকেল টেষ্টটো আগত আছে কিন্তু মেডিকেল টেষ্টটো পিছত আছে গতিকে তেওঁলোকে ফিজিকেলত এটা ভাল মাৰ্ক পাইছে আপোনালোকৰ ৰানিং লং জাবত কিন্তু তেওঁলোকে হাইটত ওলাই আহিছে যিসকলে হাইটত ওলাই আহিছে সেইসকলৰ বাবে এটা ভাল খবৰ আপোনালোকৰ অসম বন বিভাগৰ যিটো ফৰেষ্ট গাৰ্ডৰ প'ষ্ট আছে তাত হাইটটো আপোনালোকৰ অসম আৰক্ষীটোৱে কম লাগে গতিকে আপোনালোকে যদি দুহেজাৰ পঁচিছ চনত অসম বন বিভাগত যিখিনি আপোনালোকৰ নতুন ভেকেঞ্চি আহিব তাত যদি এটা চাকৰি ল'ম বুলি ভাবিছে তেন্তে মই আপোনালোকক এইটোৱে ক'ব বিচাৰিছোঁ যে আপোনালোকে প্ৰথম ৰানিং লং জাপৰ প্ৰেক্টিচ ভালদৰে কৰি থাকক কাৰণ আপোনালোকৰ যিটো ফিজিকেল ফিজিকেল টেষ্টটো ফাৰ্ষ্ট হয় তাৰপিছত আপোনালোকে ভালদৰে ৰিটাৰ্ণৰ বাবে পঢ়ি থাকক আপোনালোকে তেতিয়া দুহেজাৰ পঁচিছ চনত যিটো আপোনালোকৰ আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টত নতুনকৈ এডভাৰটাইজমেণ্ট আহিব তাত আপুনি এটা চাকৰি ল'ব পাৰিব ধন্যবাদ